official. মনময়না 2021 জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশ আৰু নীলাক্ষী নগৰ দ্বৈত কণ্ঠত অহা কালিলৈ মুক্তি পাব এই বৰ্ষৰ মনময়নাৰ লং লেং শীৰ্ষক গীতটিৰ অফিচিয়েল ভিডিঅ'টি। গানটিত সংগীত কৰিছে উজ্জ্বল আৰঙে। কণ্ঠশিল্পী কুসুম কৈলাশ আশাবাদী মনময়না 2021ক শ্ৰোতা দৰ্শকে মৰমেৰে আঁকোৱালি ল'ব। গানটিত অভিনয় কৰিছে কণ্ঠশিল্পী কুসুম কৈলাশ আৰু জনপ্ৰিয় অভিনেত্ৰী আইমী বৰুৱাই। এয়াই যাক নগা গাভৰুৰ সৈতে লং লেং গীতটোৰ শ্বুটিঙত অভিনেত্ৰী আইমী বৰুৱা। গানটোৰ শ্বুটিং হৈছিল নাগালেণ্ডত। গানটোৰ ভিডিঅ' ডাইৰেকশ্যন কৰিছে অসীম গগৈয়ে। গতিকে অপেক্ষা কৰক অহাকালিলৈ কুসুম কৈলাশ ৱৰ্ল্ড নামৰ ইউটিউব চেনেলটোত মুক্তি পাব এই বৰ্ষৰ মনময়নাৰ অফিচিয়েল ভিডিঅ'টি। গানটো শুনিবলৈ যিমান ভাল লাগিছিল, গানটোৰ ভিডিঅ' চাইও আপোনালোকে ভাল পাব বুলি আমি আশাবাদী।